এখন গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতাল। এইটো জিএমচিএইচৰ প্ৰেক্ষাগৃহ। ইয়াৰ কাষতে আছে চিকিৎসা মহাবিদ্যালয়খনৰ বহুকেইটা হোষ্টেল। এই হোষ্টেলৰ পৰাই ক্লাছ কৰিবলৈ যায় বহু ছাত্ৰী। কিন্তু অতি সম্প্ৰতি জীৱন মৰণৰ আশংকাত ভুগিছে এইসকল ছাত্ৰ ছাত্ৰী, কিয়নো জিএমচিএইচৰ প্ৰেক্ষাগৃহৰ সমীপত ওলাইছে নাহৰ ফুটুকি। জংঘলে ভৰিছে জিএমচিএইচ চৌপাশ। তিনিদিনে জিএমচিএইচত মুক্ত বিচৰণ কৰিছে নাহৰ ফুটুকিটোৱে। ভয় আশংকাৰ মাজেৰে পাঠ গ্ৰহণ কৰিছে ছাত্ৰ ছাত্ৰীয়ে। 7 ফুট দৈৰ্ঘ্যৰ পিঞ্জৰাত ছাগলীৰ টোপ পাতিছে বন বিভাগে। প্ৰতিবেদনৰ আৰম্ভণিতে চাওক এই দৃশ্য। 2টা দিন পূৰ্বে জিএমচিএইচৰ প্ৰেক্ষাগৃহৰ বাহিৰ ভাগত ওলাইছিল এইটো নাহৰ ফুটুকি। নাহৰ ফুটুকিটোৱে মুক্ত বিচৰণ কৰা দৃশ্য বন্দী হৈছিল কেমেৰাত। যেন গুৱাহাটী মহানগৰী নহয়, কোনো ঘন অৰণ্যৰ দৃশ্য হয়। ইয়াৰ পিছতে এতিয়া চিন্তিত হৈছে জিএমচিএইচৰ আৱাসী ছাত্ৰ ছাত্ৰীসকল। এই পথেৰেই তেওঁলোক ক্লাছলৈ আহে নিত্য প্ৰয়োজনীয় বজাৰ সমাৰ কৰিবলৈ। জিএমচিএইচৰ প্ৰেক্ষাগৃহত নাহৰ ফুটুকিৰ মুক্ত বিচৰণ আজিৰ পৰা 2টা দিন পূৰ্বে মুক্তভাৱে বিচৰণ কৰিছিল এটা নাহৰ ফুটুকি বাঘে। বৰ্তমান সময়তো নাহৰ ফুটুকি বাঘটোক ধৰিবলৈ সক্ষম হোৱা নাই। বন বিভাগে পিঞ্জৰা স্থাপন কৰা হৈছে, কিন্তু সেই পিঞ্জৰাবোৰটো আবদ্ধ হোৱা নাই নাহৰ ফুটুকি বাঘটো। এই স্থানতে বিভিন্ন স্থানৰ ছাত্ৰীসকলো থাকে আৱাসী হিচাপে। প্ৰায় 2000 ছাত্ৰ ছাত্ৰীয়ে পাঠ গ্ৰহণ কৰা প্ৰেক্ষাগৃহৰ সমীপতে নাহৰ ফুটুকি ওলোৱাক লৈ ছাত্ৰ ছাত্ৰীসকলে এতিয়া সময় পাৰ কৰিবলগীয়া হৈছে ভয় আৰু আশংকাত। হোষ্টেলত যিমান থাকে তেওঁলোকে দেখিছিলে, মানে এটা ভিডিঅ' কৰি পেলাই আমি দেখিছোঁ গ্ৰুপত। আমাৰ এতিয়া 200 জন ষ্টুডেণ্ট আছে, মানে এটা বেটছত, মানে তেনেকৈ আপোনাৰ গোটেই 4টা বেটছ মিলাই পেলাই 1000টা ষ্টুডেণ্ট আছে। ভয় মানে অকণমান হেৰি হৈছে, দিগদাৰি হৈছে, মানে কিন্তু যোৱাকালি যিহেতু ওলাইছে তো সেইটো হিচাপত আজি আপোনাৰ মানে দেখিছোঁ আমি এনেকৈ পিঞ্জৰা লগাই দিছে। 1 নম্বৰ কথা হৈছে কি, ইয়াত অলপ পৰিষ্কাৰটো কম, অলপ জংঘল জংঘল চাফা কৰি ৰাখিব লাগিছিলে, 1 নম্বৰ কথা। 2 নম্বৰ, ওলোৱাৰ পিছতো বন বিভাগৰ মানুহ আহি হয় তাক খেদি পেলাই পাহাৰলৈ পঠাই দিব পাৰিলেহেঁতেন ইমান সময়ে। তো সেইখিনি অলপ গাফিলতি কৰা যেন লাগিছে আৰু। ভয় খাইছে, চবেই ভয় খাইছে, ল'ৰা ছোৱালী চবেই ভয় খাইছে, একদম দেখাই দেখি তাতে বাঘে খাইছে কুকুৰ। ইয়াৰ উপৰি আকৌ বুধবাৰে নিশাৰ ভাগত জিএমচিএইচৰ প্ৰেক্ষাগৃহত বন বিভাগৰ ব্যক্তি উপস্থিত হৈ স্থাপন কৰিছিল এটা পিঞ্জৰা। 7 ফুট দৈৰ্ঘ্যৰ পিঞ্জৰাটোৰ ভিতৰত টোপ হিচাপে ৰখা হৈছে সম্প্ৰতি এটা ছাগলী। কিন্তু বৰ্তমানো নাহৰ ফুটুকিটোক ধৰিব পৰা নাই বিভাগটোৱে। যি সময়ত বন বিভাগে নিজকে শক্তিশালী বুলি জহাই ফুৰে, সেই সময়ত এটা ঘন জনবসতিপূৰ্ণ এলেকাৰ পৰা 3দিনে এটা নাহৰ ফুটুকি ধৰিব নোৱাৰাটো বন বিভাগৰ চৰম বিফলতা নহয়নে? ইফালে প্ৰশ্ন উত্থাপন হয় জিএমচিএইচ কৰ্তৃপক্ষৰ ওপৰতো। ইমানৰ পিছতো জিএমচিএইচ কৰ্তৃপক্ষই প্ৰেক্ষাগৃহটোৰ চৌপাশ চাফ চিকুণ কৰাৰ ক্ষেত্ৰত কিবা গুৰুত্ব দিব নে এনেদৰেই ভয় আশংকাত জীৱন অতিবাহিত কৰিব লাগিব দাঁতি কাষৰীয়া সকলো লোকে? ভিডিঅ' জাৰ্ণেলিষ্ট বঞ্জিত দাসৰ সহযোগত গুৱাহাটীৰ পৰা কল্পজিৎ শইকীয়াৰ ৰিপৰ্ট, এনকে টিভি প্লাছ।